PM কিষাণৰ বিষয়ে অর্থাৎ PM কিষাণ সন্মান নিধি বিষয়ে আৰু বনমানবিকল বৰ্তমান সময়ত আপোনালোকে গম পাইছে যে PM কিষাণৰ eKYC বৰ্তমান চলি আছে পুৰা কন্টিনিউয়াসলি আৰু অসম চৰকাৰে ইয়াৰ গুৰুত্ব সহকাৰে PM কিষাণৰ যি হল খেতিয়ক আছে তেওঁলোকে যি 6000 টকা লাভ কৰিব সেই টকাহি লাভ কৰিব কাৰণে মানে প্ৰদান কৰিব কাৰণে অসম চৰকাৰৰ তৰফৰ পৰা বিভিন্ন ধৰণে প্ৰয়াস কৰি থকা হৈছে আৰু তাৰ মাজত এটা নতুন খবৰ অৰ্থাৎ নতুন আপডেট আহিছে যে যিসকল খেতিয়কে এতিয়ালৈকে PM কিষাণৰ ধন লাভ কৰিব পৰা নাই তেওঁলোকৰ কাৰণে বৃহৎ সুবিধা আহিছে আৰু তেওঁলোকে নিজৰ নামটো পঞ্জীয়ন কৰি বছৰত 6000 টকা লাভ কৰিব পাৰিব আৰু ইয়াৰ বাবে আপুনি কেনেদৰে এপ্লাই কৰিব লাগিব ক'ত এপ্লাই কৰিব আৰু ইয়াৰ কাৰণে আপোনাক কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব এই সকলোবিলাক জানিবলৈ হ'লে আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব এগ্ৰিকালচাৰ অসমৰ তৰফৰ পৰা দিছিল আৰু এই নটিচটো দিছিল বৃহস্পতিবাৰে আবেলি 4:43 বজাত অৰ্থাৎ আৰু কি দিছিল এই নটিচটোত এবাৰ আমি জানিবলৈ চেষ্টা কৰোঁ আৰু লগতে মোৰ চেনেলটো যদি প্ৰথম আহিছে চেনেলটো এবাৰ লাইক কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিবলৈ নাপাহৰিব এতিয়া জানো আহক ইয়াৰ দ্বাৰা কৃষক ৰাইজক ইয়াতে জনোৱা হয় যে কৃষি বিভাগৰ আৰু অসমৰ দ্বাৰা ৰূপায়িত কেন্দ্ৰীয় চৰকাৰৰ ধ্বজাবাহী আঁচনি PM কিষাণৰ নতুন হিতাধিকাৰীৰ পঞ্জীয়নৰ কাম চলি আছে অৰ্থাৎ যিসকলে এতিয়ালৈকে পঞ্জীয়ন কৰা নাই অৰ্থাৎ যিসকল খেতিয়কে এতিয়ালৈকে PM কিষাণৰ ধন লাভ কৰা নাই তেওঁলোকে নিজৰ নামটো পঞ্জীয়ন কৰিব পাৰিব শেহতীয়াকৈ পঞ্জীয়নৰ ক্ষেত্ৰত হিতাধিকাৰী বেংক একাউণ্টৰ সৈতে আধাৰ নম্বৰ আৰু eKYC সংযুক্তকৰণে বাধ্যতামূলক কৰা হৈছে অৰ্থাৎ অলৰেডি যিসকল PM কিষাণ অৰ্থাৎ খেতিয়কে তেওঁলোকে 6000 টকা বছৰত লাভ কৰি আছিল তেওঁলোকৰ কাৰণে eKYC কৰাটো বাধ্যতামূলক হৈছে এই প্ৰক্ৰিয়াটো সফলভাৱে সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত PM কিষাণৰ আঁচনিখনৰ অধীনত অসমৰ কৃষি বিভাগৰ দ্বাৰা নিম্ন উল্লেখিত কাম কাজ ৰাজ্য যদি পূৰ্ণগতিত চলি আছে মই যিটো আপোনালোক অলৰেডি আগতে উল্লেখ কৰিছোঁ এতিয়াৰ পৰা সমূহীয়া সেৱা কেন্দ্ৰ অৰ্থাৎ CAC-সমূহৰ যোগ্য হিতাধিকাৰী নিজৰ নথিপত্ৰলৈ পঞ্জীয়নৰ বাবে আবেদন কৰিব পাৰিব অৰ্থাৎ ইয়াৰ অৰ্থ এইটোৱে হৈছে যে আপোনালোকে আগতে আপোনালোকৰ যিবিলাক ফৰ্ম ওলাইছিল সেই ফৰ্মসমূহ কি কৰিছিল আপোনালোকে কম্পিউটাৰ দোকানৰ পৰা গৈ ফৰ্মসমূহ উলিয়াইছিল বা আপোনালোকে গাঁও সেৱকৰ পৰা আপোনালোকে ফৰ্মসমূহ লৈ আহিছিল আৰু সেইসমূহ ফৰ্ম ফিল আপ কৰি আপোনালোকে পুনৰ গাঁও সেৱকৰ হাতত জমা কৰিছিল বা আপোনালোকে ডাইৰেক্টলি অফিচত গৈ জমা কৰিছিল কিন্তু এতিয়াৰ পৰা আপোনালোকে তেনে কৰিব নালাগে ডাইৰেক্টলি আপোনাৰ ওচৰত থকা CAC চেণ্টাৰসমূহ অৰ্থাৎ কমন ছাৰ্ভিচ চেণ্টাৰ য'ত আছে তাতেই আপোনালোকে গৈ পোনপটীয়াভাৱে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ইয়াৰ পিছতে নতুন কৃষক পঞ্জীয়ন PM কিষাণ আঁচনি কাৰ্যকৰী নিৰ্দেশনা অনুসৰি অসম চৰকাৰৰ কৃষকৰ ভূমি স্বত্ব সম্পৰ্কে শেহতীয়াকৈ জাৰি কৰা সহজ নীতি নিৰ্দেশনা অনুসৰি যোগ্য বিবেচিত কৃষকৰ উচ্চ সমূহীয়া সেৱা কেন্দ্ৰলৈ গৈ PM কিষাণৰ আঁচনিখিনি নিৰ্দিষ্ট পৰ্টেলত মাত্ৰ 15 টকা বিনিময়ত নিজৰ নাম পঞ্জীয়ন কৰাব পাৰিব আৰু কি হৈছে আপোনালোকৰ নামসমূহ পঞ্জীয়ন কৰিবৰ কাৰণে মাত্ৰ 15 টকা খৰচ হ'ব আৰু আপোনালোকে গৈ আপোনালোকৰ CAC আপোনালোকৰ ওচৰত যি CAC চেণ্টাৰ আছে আপোনালোকে CAC চেণ্টাৰত গৈ আপোনালোকে নিজৰ নামসমূহ পঞ্জীয়ন কৰি ল'ব আৰু PM কিষাণৰ কাৰণে আৰু লগতে যিসকল লোকৰ খেতি বাতি নিজে কৰে কিন্তু কিছু ক্ষেত্ৰত তেওঁলোকৰ মাটিসমূহ তেওঁলোকৰ নিজৰ নামত নাথাকে বা তেওঁলোকৰ ককা দেউতাৰ নামত থাকে বা দেউতাকহঁতৰ নামত থাকে অথবা কি হয় তেওঁলোকে আনৰ খেতি কৰে অৰ্থাৎ আনৰ মাটি খেতি কৰে লীজত লয় মানে ধৰক বছৰটোৰ কাৰণে লয় 3 বছৰৰ কাৰণে লয় তেনেদৰে চুক্তি হিচাপত লৈ মাটিডৰা খেতি কৰে আৰু তেনেধৰণৰ ব্যক্তিয়েও আপোনালোকে PM কিষাণৰ কাৰণে এপ্লাই আৰু তেনেধৰণৰ ব্যক্তিয়েও PM কিষাণৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু সেই তেনেধৰণে যিসকল কৃষকৰ তেওঁলোকৰ নিজৰ নামত মাটি নাই আৰু বা তেওঁলোকৰ দেউতাকৰ নামত মাটি আছে বা অন্যান্য নামৰ মাটি আছে কিন্তু তেওঁ নিজে খেতি কৰি আছে তেওঁলোকৰ কাৰণে কেনেধৰণৰ ডকুমেণ্টৰ প্ৰয়োজন হ'ব তাৰ কাৰণে মই এটা সুকীয়াকৈ ভিডিঅ' বনাই দিম আপোনালোকে সেই ভিডিঅ'টোৰ পৰা জানিব পাৰিছোঁ যে আপোনালোকক কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব আৰু ইয়াৰ পিছতে আছে যে পঞ্জীয়নৰ বেলিকা সমূহীয়া সেৱা কেন্দ্ৰ পৰ্টেলত উপস্থাপন কৰিবলৈ হিতাধিকাৰী কৃষক ৰাইজৰ প্ৰয়োজনীয় বাধ্যতামূলক নথিপত্ৰ তলত দিয়া ধৰণে নিজৰ লগত লৈ যাব লাগিব অৰ্থাৎ আপোনালোকে পঞ্জীয়ন যেতিয়া কৰিব যাব কিছুমান ইম্পৰ্টেণ্ট ডকুমেণ্ট আছে আৰু সেইবোৰ আপোনালোকে লৈ যাব লাগিব 1 নম্বৰতে নিজৰ কৃষিযোগ্য ভূমিৰ মালিকীস্বত্বৰ নথিপত্ৰ অৰ্থাৎ খাজানা আদায়ৰ ৰচিদ বা
শেহতীয়া জমাবন্দী দুইটাৰ ভিতৰত আপোনালোকে এটা দিব পাৰে। গতিকে আৰু জমাবন্দী কপিটো আপোনালোকে যদি আপোনালোকৰ লগত নাই তেতিয়াহ'লে আপোনালোকৰ কোনো চিন্তা নাই, আপোনালোকে কম্পিউটাৰ ওচৰত গৈ বা কম্পিউটাৰ চেণ্টাৰত গৈ অথবা আপোনালোকৰ চি এ চি চেণ্টাৰত গৈ আপোনালোকৰ যিটো জমাবন্দী কপি উলিয়াই ল'ব পাৰিব। আৰু ইয়াৰ লগতে দুই নম্বৰতে আছে যে আধাৰ সংযুক্ত বেংকৰ নিজা সঞ্চয়ৰ পাছবুক। ইয়াৰ কাৰণে আপোনালোকৰ কিছুমান আধাৰ কাৰ্ডৰ লগত যি হ'ল যুক্ত হৈ থকা আপোনালোকৰ একাউণ্ট নম্বৰ প্ৰয়োজন হ'ব আৰু সেই একাউণ্ট নম্বৰটো আপোনালোকে দি দিব। কাৰণ বৰ্তমান সময়ত জনা যায় যে সকলোৱে এটা একাউণ্ট নম্বৰ থাকে আৰু সকলোৱে প্ৰায় বেছি সংখ্যক কৃষকৰে আধাৰ লিংকটো হৈ থাকে। আৰু ইয়াৰ পিছতে আপোনালোকে নিজৰ আধাৰ কাৰ্ডখন দিব লাগিব। আধাৰ কাৰ্ডটো একদম বৰ্তমান সময়ত খুবেই কম্পালচৰি। আধাৰ কাৰ্ডৰ অবিহনে আপুনি পি এম কিষাণৰ কাম কৰিব নোৱাৰিব, অৰ্থাৎ আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। পি এম কিষাণৰ আঁচনিখনৰ বাবে জিলা পৰ্যায়ৰ সমন্বয় কমিটি, ক্ষেত্ৰভিত্তিক পৰীক্ষণ আৰু অনুমোদনৰ পিছত জিলা কৃষি কাৰ্যালয়ে কৃষকক পঞ্জীয়ন কৰিব আৰু পিছত যোগ্য কৃষকসকলে পৰ্টেলৰ দ্বাৰা পঞ্জীয়ন নম্বৰ প্ৰদান কৰা হ'ব। অৰ্থাৎ আপুনি যেতিয়াই এপ্লাই কৰিব তেতিয়া তাৰপিছত চি এছ চি চেণ্টাৰত গৈ তাৰপিছত আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব। অৰ্থাৎ আপোনালোকে আপোনালোকে যে এপ্লাই কৰিছে সেইটো সঁচা নে মিছা, আপোনাৰ নম্বৰ নিজৰ মাটি বাৰী আছেনে নাই, বা আপুনি যি তথ্য দিছে সেই তথ্যবোৰ সঁচা নে মিছা তাৰ পৰীক্ষা কৰিব। আৰু তাৰপিছতহে আপোনাৰ যদি সকলো তথ্য সত্য শুদ্ধ হয় তেতিয়াহ'লে আপোনাৰ নামটো পি এম কিষাণৰ পৰ্টেলত পঞ্জীয়ন হ'ব আৰু এটা আপুনি পঞ্জীয়ন নম্বৰ লাভ কৰিব। আৰু তাৰপিছতে আধাৰ সংযুক্তকৰণ ইতিমধ্যে পৰ্টেলত থকা সকলো যোগ্য হিতাধিকাৰীয়ে সংশ্লিষ্ট জিলা কৃষি কাৰ্যালয়লৈ গৈ পি এম কিষাণৰ নিৰ্দিষ্ট পৰ্টেলত নিজৰ আধাৰ কাৰ্ডৰ স্বপত্ৰায়িত প্ৰতিলিপি দাখিল কৰি তেওঁলোকৰ নামৰ বিপৰীতে নিজৰ আধাৰৰ সবিশেষ সংযুক্ত কৰিব লাগিব। আৰু যদি এতিয়ালৈকে যিসকল কৃষকে নিজৰ নামটো অৰ্থাৎ আধাৰ কাৰ্ডখন তেওঁলোকে আপডেট দিয়া নাই, যিসকল প্ৰথম প্ৰথম তেওঁলোকে কিস্তি পাইছিল অৰ্থাৎ প্ৰথমৰ পৰাই তেওঁলোকে কিস্তিসমূহ লাভ কৰি আছিল আৰু মাজত হয়তো কিছু কিস্তি তেওঁলোকে বন্ধ হৈ গৈছিল, আৰু তেনে কৃষকসকলে তেওঁলোকৰ আধাৰ কাৰ্ডখন এটা জেৰক্স কপি লৈ যাব লাগিব আৰু লৈ গৈ সংশ্লিষ্ট কিষাণ যে চি এছ চি চেণ্টাৰত গৈ আপোনালোকে এপ্লাই কৰিব পাৰে অথবা আপোনালোকে গাঁও সেৱকৰ জৰিয়তে কৃষি কাৰ্যালয়ত আপোনালোকে জমা দিব পাৰে। ই কে ৱাই চি পৰীক্ষণ। আধাৰৰ সংযুক্তকৰণ সফলভাৱে সম্পন্ন হোৱাৰ পিছত যোগ্য হিতাধিকাৰীয়ে কৃষকে নিজৰ ওচৰৰ সমূহীয়া সেৱা কেন্দ্ৰ অৰ্থাৎ চি এছ চি চেণ্টাৰলৈ গৈ মাত্ৰ 15 টকাৰ বিনিময়ত আপোনালোকে কি কৰিব পাৰিব, বায়োমেট্ৰিক অথবা অ'টিপি পদ্ধতিৰে নিজৰ ই কে ৱাই চি কৰিব লাগিব। আছে যে মনত ৰাখিব আধাৰ সংযুক্ত আৰু সফল ই কে ৱাই চি কৃষকে 1 আগষ্ট 2022 পৰা কাৰ্যকৰী হোৱাকৈ আঁচনি সুবিধা লাভ কৰিব পাৰিব। অৰ্থাৎ যদি আপোনালোকৰ সকলো ডকুমেণ্ট সত্য শুদ্ধ হৈ আছে তেতিয়াহে আপুনি প্ৰথম কিস্তি লাভ কৰিব পাৰিব 1 আগষ্টৰ পৰা। আৰু আগষ্টৰ পৰা সেই যিহেতু আপোনালোকে কিস্তিসমূহ লাভ কৰিবলৈ সক্ষম হ'ব, গতিকে আপোনালোকে অলপো দেৰি নকৰি আপোনালোকৰ ওচৰত থকা চি এছ চি চেণ্টাৰলৈ গৈ নিজৰ নামটো ভৰ্তি কৰাব আৰু লগতে যিবিলাক যাৱতীয় ডকুমেণ্ট আছে সেই যাৱতীয় ডকুমেণ্টসমূহ লৈ যাবলৈ নাপাহৰিব। আৰু লগতে বন্ধুবান্ধৱ যদি চেনেলটো প্ৰথম আহিছে চেনেলটো এবাৰ লাইক কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিবলৈ নাপাহৰিব যাতে আহিবলগীয়া ইনফৰ্মেশ্যনবিলাক আপোনালোকে তাৎক্ষণিকভাৱে লাভ কৰি থাকে। আৰু পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আহি আছোঁ, তেতিয়ালৈকে ধন্যবাদ, জয় আই অসম।